12 লাখ চাকরি বহুত এখন রাজ্য লগ লগালেও নয় দিল্লি তো বাদেই মিছা কথার একটা সীমা থাকে গতি কেজরিওয়াল ডাঙরিয়ায় নিজেই নিজের কথার মাজেরে কিমান মিছলিয়া কিমান মিছা কথারে তেও ভারতবর্ষর বিভিন্ন ঠাইত মানুহ প্রতারণা করেছে সেই কথাবিলা উলাই পড়লে আর এটা এখন সরকার যান সংখ্যক চাকরিয়ে নাই তার তারে 4-5 গুণ বেশি চাকরি দিয়া বলে কোয়া মানুষজন কিমান মিছলিয়া হব পারে আর জনসাধারণক কিমান মিছা কথা কব পারে তেও অসমত আহি তেও প্রমাণ করে থই গল আসলতে দিল্লি এনেকুয়া এখন রাজ্য যত কেন্দ্র সরকারে বেশিরভাগ কাম করে রাস্তা ঘাটের পরা ইত্যাদি করে কেন্দ্র সরকারে বেশিরভাগ কাম করে আর রাষ্ট্রের রাজধানী আর সেই কামবিলাকর ক্রেডিট কেজরিওয়াল ডাঙরিয়া করবলগিয়া কবলগিয়া একই নাই কেজরিওয়াল ডাঙরিয়া কব লাগে যে দিল্লির যোগী জপ্রীবিলাক কিমান উন্নত হয়েছে তেও যেবিলাক কথা অসমৰ মানুহক আহুয়া ভৰাবলৈ আহিছিল তে দিল্লির যোগী জপ্রীলৈকে এবাৰ তেওঁলোকে গৈ চাই আহক তেও যোগী জপ্রী এখন ভালকৈ ভিডিও বনাই ভারতবর্ষৰ ৰাইজক দেখুৱাক যে যোগী জপ্রীর কিমান উন্নতি হৈছে তেতিয়াহে কম তেওঁ কিবা কাম কৰিছে এনেকুৱা মানুহ আহুয়া ভৰা মানুহ এজন অসমলৈ আহি তেওঁর নিজের মুখাখন খুলি থই গল ভাল লাগিলে অসমৰ মানে সঁচা কথা গম পালে বেলেগ দলের কথা মই কবলগিয়া নাই কংগ্রেস দলত এতিয়া আসলতে মানে ভারতীয় সভ্যতা সংস্কৃতি বিশ্বাস করা মানুষ তার থাকার পরিবেশ নাই ওলাই আহিব বিচারি আছে ওলাই অহার কারণে কিছু বাহানা লাগে সেইকাৰণে চাগে বিভিন্ন জনে বিভিন্ন কাম করে আছে ইয়ারপরা উলার কি একু উপায় নাই এই রোগর চিকিৎসা আছে নে লাজতে কাকু একু কবই পারা নাছিলু আর ওই যন্ত্রণা সহ্যও করিব পারা নাছিলু পাইলস কেতিয়া আহিব কোনে জানে এই কষ্টর পৰা ওলোৱাৰ কি একো উপায় নাই এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে যাৰ নাম অৰ্খ বা পাইলছ আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে চাওক আপোনাৰ খোজ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি খোজ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে মানে আপোনাৰ পাইলছ পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয় আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ এই ৰোগটো একেবাৰেই সহজভাৱে নলব এইটো খুবেই কষ্টকৰ টয়লেট কৰাৰ সময়ত অত কষ্ট অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি এতিয়া চিন্তাৰ কোনো কাৰণ নাই কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড জাংক ফুড অসময়ত খোৱা অসময়ত শোৱা বা ব্যস্ততা টেনশ্যন কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয় লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয় তাৰ পৰা আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত সব ঠিক হৈ যাব অপাৰেশ্যনে কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয় আমি কওঁ অপাৰেশ্যন হলেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড 7 দিন মাত্ৰ 7 দিন আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলে গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাৰ্বছ মুক্তি কেপচুল আর লগত পাব পাইল ক্লিয়ার ক্রিম।